মানে মাঝে মাঝে কেতিয়াবা কেতিয়াবা কইয়ে থাকে কিদাখনো মোৰ তাত গৈ কৈ আছে মই এনেকুৱা তেনেকুৱাকে মৰি যাম নাজানো আৰু কিয় সদায় কেতিয়াবা কেতিয়াবা মানে কৈ থাকে আমি আজি ৰাতিপুৱা টাইমতে গম পাইছো ৰাতি মানে গম পাইছো ধৰক ৰাতি বিচাৰ চিচাৰ কৰিছো তাৰপিছত নাই পোৱা নাই ৰাতিপুৱা টাইমতহে পাইছো ধৰক ৰাতি আপোনাৰ 9:30 মান বজা আগত দেউতাৰ নাম শংকৰ চৰণ দেউতাৰ নাম শংকৰ চৰণ আপোনাৰ পুলিচতে কৰে গুৱাহাটীত থাকে অশোক সিংগাল মৰি যাম নাজানো আৰু কিয় সদায় কেতিয়াবা কেতিয়াবা মানে কৈ থাকে আমি আজি ৰাতিপুৱা টাইমতে গম পাইছো ৰাতি মানে গম পাইছো ধৰক ৰাতি বিচাৰ চিচাৰ কৰিছো তাৰপিছত নাই পোৱা নাই ৰাতিপুৱা টাইমতহে পাইছো ধৰক ৰাতি আপোনাৰ 9:30 মান বজা আগত 7099017330 আৰু 7099017110 নম্বৰত।